La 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 li la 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 li la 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 li la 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 la. জানিব পৰা মতে একৰ পৰা আঠ বছৰ বয়সৰ শিশুসকলক কোনোবাই অপহৰণ কৰি নি আছে আৰু কিছু লোকে কয় যে কোনোবা ভূত আহি খাই পেলাইছে। গতিকে আমি চৰকাৰৰ ফালৰ পৰা অনুৰোধ কৰিছোঁ যাতে তেওঁৰ শিশুসকলৰ পিতৃ মাতৃসকলে শিশুবিলাকক ঘৰৰ বাহিৰত খেলিব নিদি ঘৰৰ ভিতৰতে মাক দেউতাকৰ লগত খেলি থাকিবলৈ অনুৰোধ জনালোঁ। আৰু অতি সোনকালে আমি এই কাণ্ডটো কি জড়িত হৈ আছে আমি আপোনালোকৰ ওচৰলৈ আনিবলৈ চেষ্টা কৰিম। গতিকে আপোনালোকক অনুৰোধ কৰিছোঁ যাতে আপোনালোকৰ শিশুসকলক ৰাতি ৰাতি বাহিৰত ওলাবলৈ নিদিয়ে, ঘৰতে আপোনালোকে খেলাই ধূলাই ইহঁতক সন্তুষ্ট কৰি ৰাখিব। আজিৰ বাতৰি ইমানতে শেষ হ'ল। নমস্কাৰ। কি হ'ল, ইমান মৰ চিঞৰ কিয় মাৰি আছা এই ৰাতিখন? নিউজত যি মন যায় তাকেই দিলেই যেনিবা, তোমানো ইমান ভয় খাবলগীয়া কি কথাটো আছে? ভয় পাতুৰি কৰবা ধন্যবাদ ভগৱান দেই, ইমান ভয় পাদুৰিহে সেই মাইকী মোৰ সেই ল'ৰা ছোৱালীকেইটা নহ'ল বুলি সেনেকুৱা ভয় পাদুৰা হে এই তোমাৰ নিচিনা নহয়, চিন্তা কৰিব নালাগে। কণ আৰু মন নিজে নিজে সেই ৰুমৰ ভিতৰত শুই থাকিব পাৰে, খেলিও থাকিব পাৰে, তুমি সেইবিলাক চিন্তা কৰিব নালাগে, তুমি নিজকে চিন্তা কৰা। তোমাক নাখালে ৰক্ষা আকৌ তোমাক সেই শিশু বুলি। কি তই খেলিবি গেম? কম্পিউটাৰ মাথা মৰাটো একো নাজান, গেম খেলিবলৈ আহি মোক খাওঁছে আকৌ দিবিনে নিদি আকৌ মাক কৈ দিম, পিছত গালি খুৱাম আকৌ গম পাবি তেতিয়া। ঐ গৰু, এইটো মোৰ কম্পিউটাৰ আৰু মোক দেউতাই দিছিলে অনলাইন ক্লাছ কৰিবলৈ, তোক কিনি দিয়া নাছিলে গম পাইছ? টান তই কৰোবাৰ ডাষ্টবিনৰ পৰা এতিয়া কান্দি দেখাব নালাগে, তোদৰ মাছেৰে যা এই ৰাতি, এতিয়া ঘৰৰ পৰা ওলাই যা। তই আহিলা আকৌ, মই ঘৰৰ পৰা ওলাই যাম, যা এতিয়া যা, নাযাওঁ কেলে? কান্দি দেখাবলৈ আহিছ, আমুক মাতি নাথাকিবি। মন ইমান দেৰিলৈকে অহা নাই যে, সঁচাকে সি ঘৰ এৰি থৈ গুচি যোৱা নাইতো? ঠিক নাই, কি হ'ব, মাহঁতে মোক ঠিকছে দবা পিটন দিব, মই তাক বিচাৰি যোৱাই ভাল হ'ব এতিয়া। অ, এখন দেখোন মনৰ চাইকেল, মন ক'লে গ'লে আকৌ দেখিয়ে পোৱা নাই গুহাটোৰ ভিতৰত, কেনেকে বিচাৰিম এতিয়া।
নকৰিবি ৰাম নাম